আপুনি নিশ্চয় ৰখৰাজ লক্ষ্মীনাথৰ অমৰ সৃষ্টি অমৰ আপোনাৰ দেশ এবাৰ হলেও জীৱনত গাই পাইছে শুনিছেও নিশ্চয় অজস্ৰবাৰ আজি আপোনাক ৰখৰাজৰ সেই জাতীয় সংগীতটো এবাৰ শুনাব খুজিছো এবাৰ শুনি লওক আকৌ এবাৰ শুনক শুনিলেনে জাতীয় সংগীতটি শুনি আপোনাৰ মনলৈ কি ভাব আহিছে বাৰু আগে পিছে নুশুনা ধৰণৰ নহয়নে এই জাতীয় সংগীত ঠিকেই আগে পিছে নুশুনা এই জাতীয় সংগীত আপুনি শুনিছে আৰু এই জাতীয় সংগীত শুনি আপোনাৰ মনলৈ যি ভাব আহিছে সেয়াই আহিছে এই সংগীত শুনা প্ৰতিজনৰে মনলৈ আকৌ এবাৰ শুনক সেয়া এতিয়া আচল কাহিনীলৈ আহোঁ ডিব্ৰুগড়ৰ এক চৰকাৰী অনুষ্ঠানত সোমবাৰে পৰিৱেশিত হৈছিল বিকৃত সুৰ লয় কণ্ঠৰ এইটো জাতীয় সংগীত লাউড স্পীকাৰত এই সংগীত বাজি উঠাৰ লগে লগে মঞ্চত থকা কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী ৰাজ্যৰ সাংস্কৃতিক মন্ত্ৰী বিমল বৰা প্ৰমুখ্যে বিশিষ্ট লোকসকল হতভম্ব হৈ পৰে মন্ত্ৰী বিমল বৰাই স্বীকাৰো কৰে সেই কথা উপস্থাপন কৰা হ'ল আমি শুনিয়ে মই নিজেই হতভম্ব হ'লোঁ মই কাষতে থকা ৰামেশ্বৰ তেলী ডাঙৰীয়াক সুধিছোঁ মোৰ লগত কি বজাইছে অৱশ্যে তেওঁ নাজানিব কাৰণ মইহে সাংস্কৃতিক মন্ত্ৰী গতিকে দায়িত্ব মোৰ কেৱল সেয়াই নহয় চৰকাৰী অনুষ্ঠানত জাতীয় সংগীতৰ এই দশা দেখি ৰাজহুৱা ক্ষমা প্ৰাৰ্থনা কৰাৰ লগতে তদন্তৰো নিৰ্দেশ দিয়ে সেইটো বিকৃতৰ ওপৰত উপস্থাপন কৰিছে গতিকে ৰাইজৰ ওচৰত মই ক্ষমা বিচাৰিছোঁ আৰু আমাৰ বিভাগক এই ক্ষেত্ৰত যাৰ দায়িত্ব আছিল কিয় এনেধৰণৰ কথা সংগঠিত হ'বলৈ পালে তাৰ বাবে মই কৈফিয়ত ল'বৰ কাৰণে এই সভাৰ পৰাই উচ্চপদস্থ বিষয়াসকলক আহ্বান জনালোঁ এই লৈ জনগোষ্ঠীটোৰ কেইবাজনেও লজ্জিত অনুভৱ কৰি ব্যক্ত কৰে নিজৰ প্ৰতিক্ৰিয়া এইটো ভুল কৰিছে সঁচাকৈ বৰ লাজৰ বিষয় আমাৰ সোণোৱাল জাতিটোৰ কাৰণে লাজৰ বিষয় হয়তো এজন ভাল মানুহ নাই আমাৰ মাজত এইটো আমাৰ নিজকে লাজ কৰিবলগীয়া কথা অঁ পাব্লিকেও কমপ্লেইন কৰিছে ভুলকৈ পৰিবহণ কৰিলে এইটো অলপ একদম এটা যথেষ্ট হেৰি হৈছে আমাৰ জাতিটোৰ কাৰণে চৰকাৰী অনুষ্ঠান এটাত বিকৃত ৰূপত জাতীয় সংগীত পৰিৱেশিত হোৱাৰ পিছত সাংস্কৃতিক মন্ত্ৰীয়ে ক্ষমা প্ৰাৰ্থনা কৰাই নহয় তদন্তৰো কথা ঘোষণা কৰিলে এইখিনিলৈ হয়তো ঠিকেই আছে কিন্তু প্ৰশ্নটো হ'ল কোনে কিয় এই বিকৃত সুৰৰ জাতীয় সংগীত লাউড স্পীকাৰত বজাবলৈ অনুমোদন দিলে ৰখৰাজক অপমান কৰাৰ এই ধৃষ্টতা কৰাৰ সাহস কৰিলে কেনেকৈ জাতীয় সংগীতটো বজোৱাৰ আগতে এবাৰলৈকো সংশ্লিষ্টসকলে শুনাৰ প্ৰয়োজন বোধ নকৰিলেনে ডিব্ৰুগড়ৰ পৰা কৰুণা ফুকনৰ ৰিপৰ্ট এন বি নিউজ